71 দিনত কুরআনৰ হাফিজ 9 বছৰীয়া নাফিজ 9 বছৰীয়া আবির ইসলাম নাফিজে মাত্ৰ 71 দিনতে পবিত্ৰ কুরআন মুখস্থ কৰিছে চলিত বৰ্ষৰ 1 জানুৱাৰী প্ৰায় তেওঁ কুরআন মুখস্থ কৰিবলৈ আৰম্ভ কৰে ৰাতিপুৱা দুপৰীয়া দুজন শিক্ষকৰ তত্ত্বাৱধানত কৰাতে কুরআন মুখস্থ কৰিছিল 71 দিনৰ পাছত 11 মাৰ্চত কুরআনৰ 30টা আয়াত মুখস্থ কৰি হাফিজ হৈ পৰে আবির ইসলাম নাফিজ টাংগাইলৰ গোপালপুৰ উপজিলাৰ নাগতা হিমলা ইউনিয়নৰ উত্তৰ বিলগ্গা গাঁৱৰ নজৰুল ইছলাম আৰু নাসিমা আখতাৰৰ পুত্ৰ ঘৰত আৰু দুজন পুত্ৰ আছে ভাতৃদ্বয়ৰ মাজত নাফিজ মাজু নাফিজৰ পিতৃ নজৰুল ইছলাম নলিন উপজিলাৰ নৈমুদ্দিন হাইস্কুলৰ অধ্যক্ষ আৰু মাতৃ মুছা নাসিমা আখতাৰ গোপালপুৰৰ দাৰুল উলুম কামিল মাদ্ৰাছাত ইংৰাজী বিষয়ৰ প্ৰবক্তা পৰিয়ালৰ সূত্ৰ মতে 2023 চনৰ ডিচেম্বৰ মাহত জামাইল দাৰুল কুৰাণ মাদ্ৰাছাৰ পৰা 16 দিনত নছৰা সম্পূৰ্ণ কৰিছিল অতি প্ৰতিভাশালী নাফিসকলে 2024 চনৰ জানুৱাৰী মাহৰ প্ৰথম দিনাৰ পৰাই হিফজে তাত পঢ়া শুনা আৰম্ভ কৰিছিল 15 দিন মাদ্ৰাছাত পঢ়াৰ পিছত তেওঁ অসুস্থ হৈ পৰিল পিছত তেওঁ ঘৰুৱা চিকিৎসাৰ পৰা সুস্থ হৈ উঠে ইয়াৰ পিছত ঘৰৰ এটা কোঠাত বহি নাফিজে হিফজ পাঠ কৰিবলৈ ধৰিলে জামাইল দাৰুল কুৰাণ মাদ্ৰাছাৰ মুবতামিন হাফেজ মৌলানা জুবাইৰ হুছেইন আৰু গোপালপুৰ পৌৰসভাৰ বাৰীধৰা জামে মছজিদৰ ইমাম আৰু খাতিব মুফতি মাছৰুৰ ৰহমানৰ তত্বাৱধানত নাফিজে ঘৰতে হাফিজ পঢ়া আৰম্ভ কৰে এই দুজন শিক্ষকে ৰাতিপুৱা দুপৰীয়া নাফিজৰ পঢ়া শুনাৰ যত্ন লয় ইয়াৰ পিছত ৰমজানৰ প্ৰথম দিন 11 মাৰ্চত নাফিজে পবিত্ৰ কুৰাণৰ 30টা আয়াত মুখস্থ কৰি হিফজ সম্পূৰ্ণ কৰে নুৰানী মাদ্ৰাছাৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ আবিৰ ইছলাম নাফিজে 2023 চনত নুৰানী তানিমুল কুলান বোৰ্ড চত্ৰগুৰৰ অধীনত তৃতীয় শ্ৰেণীৰ পৰীক্ষাত সমগ্ৰ দেশৰ 6 লাখৰো অধিক ছাত্ৰ ছাত্ৰীৰ ভিতৰত সপ্তম স্থান দখল কৰিবলৈ সক্ষম হৈছে ইয়াৰ উপৰি প্ৰথম দ্বিতীয় আৰু তৃতীয় শ্ৰেণীত নুৰানীয়ে বৃত্তি পৰীক্ষাত টেলেণ্ট পুলত বৃত্তি লাভ কৰে জামাতিল দাৰুল কুৰাণ মাদ্ৰাছাৰ মুবতামিন হাফেজ মৌলানা জুবাইৰ হুছেইনে কয় নাফিজে কুৰাণ মুখস্থ কৰি হাফেজ হ'ব বিচাৰিছিল তেওঁ বহু প্ৰতিভা আছে নিয়মিতভাৱে শিকাইছিল অলপ সময়ৰ ভিতৰতে সি নিজৰ লক্ষ্যত উপনীত হ'ল ইমান কম বয়সতে পবিত্ৰ কুৰাণৰ 30টা আয়াত মুখস্থ কৰাটো অতি কঠিন কাম আছিল কিন্তু সেই কঠোৰ পৰিশ্ৰম কৰি তেওঁ সফল হ'ল নাফিজৰ পিতৃ নজৰুল ইছলামে কৈছে তেওঁ পুত্ৰৰ ইচ্ছা আৰু আমাৰ সম্পূৰ্ণ সমৰ্থনৰ বাবে তেওঁ কম সময়ৰ ভিতৰতে হাফেজ হৈ পৰিছিল মাদ্ৰাছাত 15 দিন হিফজ কৰাৰ পিছত অসুস্থতাৰ বাবে ঘৰলৈ আহিছিল সুস্থ হৈ উঠাৰ পিছত তেওঁ দুজন মাষ্টাৰৰ তত্বাৱধানত ঘৰতে পঢ়া শুনা আৰম্ভ কৰে 71 দিনত কুৰাণৰ 30টা আয়াত মুখস্থ কৰি হাফিজ হৈ পৰিছিল